পাটৰ কাপোৰ কেনেকৈ সহজতে ধুব পাৰি, সেয়া লাগিলে বগা মেইনছেটে হওক বা কালাৰিং পাটৰ কাপোৰে হওক, এই কথাটো জানিব বিচাৰি সৰ্বাধিক মোক কমেণ্ট আৰু ইনবক্সত মেছেজ কৰিছিল যে পাটৰ কাপোৰ আমি কেনেদৰে ধুব পাৰোঁ ঘৰতে কোনো ক্ষতি নোহোৱাকৈ। সেইবাবে মই যিহেতুকে জলদি জলদি বনাই দিব নোৱাৰোঁ ভিডিঅ'টি, নিজে এক্সপেৰিমেণ্ট কৰি চাই নিজে ব্যৱহাৰ কৰি পেলাই সুফল পালেহে আপোনালোকলৈ মই ভিডিঅ'টি আগবঢ়াই দিওঁ। সেইবাবে ভিডিঅ'টি দিওঁতে কোনোবাই কিবা এটা জানিব বিচৰাৰ পিছত কিছু সময় মই লওঁ, নিজে ব্যৱহাৰ কৰোঁ, তাৰপিছত আপোনালোকলৈ ভিডিঅ' আগবঢ়াওঁ। যিহেতুকে পাটৰ কাপোৰযোৰ সকলোৰে বাবে সমানে মূল্যৱান, মই আচলতে কৰি দেখুৱাব পাৰিলে আপোনালোকে বেছি ভাল পালেহেঁতেন। যিহেতুকে কৈছোঁৱে কেমেৰা ধৰি দিয়া মানুহ নাই, সেইবাবে মই আপোনালোকক কৈ দিম, আপোনালোকে নিশ্চিন্ত মনে আৰু বিশ্বাস ৰাখি পেলাই আপোনালোকৰ নিজৰ পাটৰ কাপোৰযোৰ ধুব পাৰিব। তথাপিও মই এটা কথা কওঁ, আপোনালোকে প্ৰথমতে আপোনালোকে এযোৰ যিযোৰ পুৰণা পাটৰ কাপোৰ বা আপোনালোকৰ বৰ বেছি প্ৰয়োজনীয় নহয় তেনেকুৱা এযোৰ আপোনালোকে ধুই চাব। তাৰপিছত আপোনালোকে নিজে মনত সাহস আহিব যিহেতুকে যে একো ক্ষতি হোৱা নাই বা ভালে হৈছে, তাৰপিছত আপোনালোকে আপোনালোকৰ ভাল পাটৰ কাপোৰযোৰ ধুব যদিহে লেতেৰা হৈছে। সেইবাবে কৈছোঁ কাৰণ হয়তো কাৰোবাৰ পাটৰ কাপোৰৰ ফুলৰ কালাৰ যাব পাৰে বা তেনেকুৱা ধৰণৰ কিছুমান ফুলৰ ৰং যায়, তেনেকৈও হয়তো আপোনালোকৰ ৰং যাব পাৰে, কিন্তু মোৰ বস্তুখিনিৰ বাবে ৰং যোৱা বুলি আপোনালোকে নক'ব। কাৰণ কিছুমান পাটৰ কাপোৰে হওক বা এনে কাপোৰে হওক ফুলৰ ৰং যায় আৰু ৰংটো চাৰিওফালে লাগে, গতিকে কাপোৰযোৰ আপোনালোকে ভালকৈ লক্ষ্য কৰি ল'ব যাতে ৰং যোৱা ধৰণৰ নহয়। ৰং যোৱা কাপোৰ হ'লে ৰংটো যাবই, সেইটো আৰু ৰং নোযোৱা কৰিব নোৱাৰি। কথাখিনি মই বুজাই দিয়াটো মোৰ দায়িত্ব, সেইবাবে মই বুজাই দিছোঁ। এতিয়া পলম নকৰি বস্তুখিনি আপোনালোকক চিনাকি কৰাই দিওঁ আৰু আপোনালোকেও আপোনালোকৰ পাটৰ কাপোৰযোৰ ধুনীয়াকৈ ধুব পাৰিব। ভিডিঅ'টি শ্বেয়াৰ কৰিব যাতে সকলোৱে উপকৃত হয়, লগতে ফ'ল' কৰিব, সোনকালে মোক 1,00,000 ফলোৱাৰ্ছ কৰি দিয়ক, মোৰ ভাল লাগিব, নতুন নতুন ভিডিঅ' আনিবলৈ মই উৎসাহী হ'ম। প্ৰথমতে আমাক লাগিব কৈছোঁৱে বগা কালাৰৰ কাপোৰো হ'ব পাৰে, কালাৰিঙো হ'ব পাৰে। বগা আৰু কালাৰিং কিন্তু একেলগে দি নিদিব, হয়তো কেতিয়াবা কালাৰিঙৰ পৰা অকণমান কালাৰ যাবও পাৰে, তেতিয়া বগাত লাগি যাব, পৃথকে পৃথকে আপোনালোকে দিব। ধুনীয়াকৈ আপোনালোকে বাল্টিং এটাত পানী ল'ব, যিমানযোৰ কাপোৰ দিয়ে সেই অনুপাতে ল'ব পানী। মই আপোনালোকক এযোৰ কাপোৰৰ অনুপাতে কৈ দিছোঁ, বাল্টিং এটাত আধা বাল্টিং পানী ল'ব। তাত আপোনালোকে শ্বেম্পু 2 পেকেট দিব, যিটো দুটকীয়া শ্বেম্পু আছে মই সেই হিচাপত কৈছোঁ, কোনোবাই যদি বটলৰ ব্যৱহাৰ কৰে তেতিয়াহ'লে আপোনালোকে 3 চামুচমান দিলেও হ'ব, কিন্তু মই পেকেটৰ হিচাপত আপোনালোকক কৈছোঁ। যিকোনো শ্বেম্পু আপোনালোকে চুলিত লগোৱা শ্বেম্পু হ'লে হ'ল, শ্বেম্পু আপোনালোকে 2 পেকেট ল'ব, দুটকীয়া শ্বেম্পু। আৰু তাৰপিছত তাত আপোনালোকে দিব বেকিং চ'ডা 1/2 চামুচ, যিটো আমি কেক বনাবলৈ ব্যৱহাৰ কৰোঁ বেকিং চ'ডা, সেয়া 1/2 চামুচ দিব। শ্বেম্পু 2 পেকেট দিব, দি পেলাই ধুনীয়াকৈ মিহলি কৰিব আপোনালোকে বাল্টিংটোত পানীখিনিত। মিহলি কৰি পেলাই আপোনালোকৰ যিযোৰ পাটৰ কাপোৰ, বগাই হওক কালাৰিঙে হওক বা আপোনালোকে পাটৰ কুৰ্তিও দিব পাৰে, পাটৰ যিকোনো বস্তু মুঠতে দিব, দি পেলাই আপোনালোকে পানীখিনিত দি পেলাই পানীখিনিত থাকোঁতে আপোনালোকৰ যিখিনিত কালাৰ লাগিছে, ধৰি লওক এইখিনিত কালাৰ লাগিছে, কালাৰ লগা অংশ পানীত থাকোঁতে আপোনালোকে মোহাৰি দিব। পানীৰ পৰা আনি পেলাই কিন্তু ঠেকেচি নিদিব জোৰত, কাৰণ তেতিয়া একেবাৰে ভঙা মোহোৰা হ'ব পাৰে মানে কাপোৰখন, কিন্তু ইস্ত্ৰি কৰি দিলে ঠিক হৈ যাব। তথাপিও তেনেকৈ দিব নালাগে, পানীত থাকোঁতে আপোনালোকে বাল্টিংটোত ধুনীয়াকৈ চাব যিখিনিত আপোনালোকৰ পাটৰ কাপোৰৰ লেতেৰা আছে, ধৰি লওক মেখেলাৰ তলৰ খণ্ড লেতেৰা হৈ যায়, সেইখিনি আপোনালোকে উলিয়াই লৈ পেলাই এনেকৈ ধুনীয়াকৈ পানীত থাকোঁতে মোহাৰি দিব সেই শ্বেম্পু পানীখিনিত। আৰু তাৰপিছত যদি চাদৰত ক'ৰবাত লেতেৰা লাগিছে, সিন্দুৰৰ দাগ আছে বা তেনেকুৱা ধৰণৰ কিবা কিবি লেতেৰা আছে, আপোনালোকে পানীখিনিত থাকোঁতে ধুনীয়াকৈ এনেকৈ মোহাৰি দিব, দি পেলাই পুনৰ আপোনালোকে সেই চাৰ্ফৰ পানীখিনিত এনেকৈ তিয়াই দিব এবাৰ। তিয়াই দি পেলাই আপোনালোকে যিহেতু পৰিষ্কাৰটো হৈয়ে গ'ল, পানীখিনিত 2 বাৰমান এনেকৈ মোহাৰি দিয়াৰ পিছত বা এনেকৈ পানীখিনিত এনেকৈ দিয়াৰ পিছত কাপোৰখন চাফা হৈ যাব। তাৰপিছত তাৰ পৰা উলিয়াই পেলাই আপোনালোকে পৰিষ্কাৰ পানীত ল'ব, বাল্টিং এটাত লৈ পেলাই পৰিষ্কাৰ পানীত 2-3 বাৰমান ধুনীয়াকৈ আপোনালোকে কাপোৰখন অটাব, মানে ধুব। কাপোৰখন ধুই পেলাই আপোনালোকে একেবাৰে বহুত বেছি ৰ'দত শুকাব নিদিব, নৰ্মেল ৰ'দত দিব শুকাব। আৰু যেতিয়া আপোনালোকৰ শুকাব তাৰপিছত আনি পেলাই ফেনৰ তলত দিব অকণমান সময়, আপোনালোকে 20 মিনিটমান সময় ফেনৰ তলত দিব, আৰু দি আপোনালোকে ধুনীয়াকৈ জাপি থৈ দিব, বৰ ধুনীয়া হ'ব। আৰু আইৰণ কৰিব পাৰে, মানে ইস্ত্ৰি কৰিব পাৰে অকণমানটো কাপোৰটো ধুলে, আমাৰ কটনৰ কাপোৰে হওক যিকোনো কাপোৰে হওক কাপোৰ ধোৱাৰ পিছত অকণমান আমাৰ
উখুৰা মুখুৰা বা ভঙা মুহুৰা টাইপৰ হয়ে যদি আমি ইস্ত্ৰি কৰি দিওঁ ভাল হয়। ঠিক একে কথা পাটৰ কাপোৰৰ ক্ষেত্ৰতো আপোনালোকে এনেকৈ ধুব, কিন্তু চাৰ্ফেৰে পাটৰ কাপোৰ কেতিয়াও নুধুব, তেতিয়া আপোনালোকৰ কাপোৰটো একেবাৰে বেয়া হৈ যাব। শ্বেম্পুৰ সহায়ত ধুব, ধুনীয়া মিহি হৈ থাকিব কাপোৰযোৰ আপোনালোকৰ। আশা কৰোঁ ভিডিঅ'টিয়ে আপোনালোকক উপকৃত কৰিব, এই পদ্ধতিৰে আপোনালোকে পাটৰ কাপোৰ ধুব। আৰু কৈছে প্ৰথমতে আপোনালোকে নৰ্মেল কাপোৰ এযোৰ বা পুৰণি কাপোৰ এযোৰ ধুই চাব, তাৰপিছত আপোনালোকে আপোনালোকৰ নতুন লেতেৰা কাপোৰবোৰো বিনা চিন্তাই ধুব পাৰিব আৰু ইস্ত্ৰিটো কৰিব, তেতিয়া ভাল লাগিব। আৰু বৰ বেছি থেপেচি নিদিব কৈছে, লেতেৰাখিনি এনেকৈ বাল্টিঙত লৈ পেলাই ঘঁহি দিব। আৰু বৰ বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টি, ইমানতে এৰিছোঁ। সকলো ভালে থাকক, সুস্থ থাকক, নিজৰ পাটৰ কাপোৰযোৰ পৰিষ্কাৰকৈ ৰাখক এনেদৰে ঘৰতে ধুই পেলাই, কাৰণ তলৰখিনি লেতেৰা হ'লে মেখেলাৰ বৰ বেয়া লাগে বা কিবা এটা দাগ লাগিলেও ভালকৈ ধুব নোৱাৰোঁ আমি। কিন্তু এনেকৈ আপোনালোকে নিশ্চিন্ত মনে ধুব পাৰিব। পেজটি ফ'ল' কৰিব আৰু কাটিং চিলাইৰ ভিডিঅ'ৰ বাবে আপোনালোকে মোৰ ইউটিউব চেনেলত চাব, ডিম্পী ডায়েৰী বুলি আছোঁ পেজৰ নামেৰে, পেজৰ ডিপিখনে। আৰু ইনষ্টাগ্ৰামত মোক কিবা সুধিব লগা থাকিলে সুধিব পাৰে, ডিম্পী ডায়েৰী বুলি আছোঁ পেজৰ নামেৰে, পেজৰ ডিপিখনে আছে। আজিলৈ এৰিছোঁ, সকলো ভালে থাকক, সুস্থ থাকক, পুনৰ নতুন ভিডিঅ'ৰ দ্বাৰা আপোনালোকক লগ পাম।